কবিতাৰ শিৰোনাম চিৰবিদ্ৰোহী। ৰূপান্তৰৰ মই, যুগান্তৰৰ মই, ভাৰতৰ জগতৰ বিদ্ৰোহী বীৰ্য। বিপ্লৱে বিপ্লৱে বিজুলী বৰ্জ্য সানি সুঘোষিত কৰি যাওঁ অগ্নিতুৰ্য। কালান্তৰৰ যি ৰূপান্তৰৰ যি যুগমীয়া সত্য, সেয়েহে গুপ্ত অনিত্য সেই ব্যক্ত বিজুলীৰে গঢ়ি লওঁ আগ্নেয় অস্ত্ৰ। অম্বৰ ফালি শ্ৰী দিগম্বৰ যোগীময়, যুগে যুগে পিন্ধো মাথো উপযোগী নৱ নৱ যুগ বস্ত্ৰ। মহাকালে নাচে যি সৃষ্টি স্থিতি প্ৰলয়ৰ, মধু মৃদু শান্ত প্ৰশান্ত উৎকট তণ্ডৱ ভংগ, সেই কাল বাজনাৰ প্ৰধান ময়ী পূজা। পৰিতাল ব্ৰহ্মতাল ৰুদ্ৰতাল তাল ৰূপগঞ্জ, দ্ৰুত বিলম্বিত লয়ে মাৰণোচ্ছাত। মন্ত্ৰ ফুকাৰি ময়ে বাই যাওঁ বিশ্ব মৃদংগ, আৱৰ্তন বিৱৰ্তন সম্বৰ্তন পৰিৱৰ্তনৰ মই দ্ৰুতগামী কাল ৰথ চক্ৰ। পেশিত নিষ্পেষিত কৰি আগবাঢ়ি যাওঁ আলোকৰ বাটে বাটে সুসংযত গতিৰে অৱগ্ৰ। নৱ নৱ প্ৰপঞ্চৰ সনাতন ইচ্ছাময়, শুভেচ্ছাৰ পোহৰেৰে জগত জনাওঁ। হুতাসন ৰূপে মই পুৰণি খাণ্ডৱ দুহি, নৱ নৱ সৃষ্টিৰ পাতনি পেলাওঁ। ফুলতো কুমলীয়া শিলতো কঠোৰ মোৰ তপ্ত হৃদযন্ত্ৰ। ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে, এই মোৰ গায়ত্ৰী মন্ত্ৰ। চিৰ উদাসীন মই সংসাৰৰ ঘৰে ঘৰে, থাকো হৈ সকলোতে মত্ত। কালৰ মন্ত্ৰ শুনি নিমিষতে ভাঙি ফালি মোহ মায়া বৃহ হুহুংকাৰে নাচো মই উলংগ উন্মত্ত। আগ্নেয়গিৰি ফুটি জ্বলন্ত জ্বালাময় অগ্নিবৃষ্টিৰূপে পৰ জগতত। ৰজাৰ কাৰে মোৰে ভিকহুৰ ঘৰ পোৰে, লেলিহান জুই জ্বলে মোৰ এই অগ্নি নৃত্যত। অদ্ভুত নিযুত প্ৰাণী জহি জহি যায় গছকত। অখণ্ড যাত্ৰা সোঁত শাশ্বত অগ্নি প্ৰদীপ মূৰ্তিমান চিৰ কল্যাণ। মোৰ তাপ মোৰ এই জীৱনৰ হাঁহিটি ফুলাওঁ, পোহৰৰ বাট দেখুৱাওঁ। নৱ সৃষ্টিৰ বাবে পুৰণিক দেই পুৰি যাওঁ, অতীতক আঁতৰাই ভৱিষ্যত গঢ়ো। ময়ে মহাশক্তিমান অনাদি অনন্ত ব্যাপী, ময়ে মাত্ৰ আছো, ময়ে মাত্ৰ আছো চিৰবৰ্তমান চিৰবৰ্তমান। ধন্যবাদ।